পাইছো এজন আজব মানুহৰ কাহিনী। এয়া আমাৰ মৰমৰ এবেগেতিয়া কাই। তেওঁ এজন সৰু মানুহ। এইদৰে চাইজত যে সৰু থাকে, অঁ তাকে। আৰু এয়া ৰূপহী। সঁচাকে দেই, এজনী ৰূপৱতী গাভৰু। এবেগেতিয়া আৰু ৰূপহী একেলগে কলেজ গৈছিল আৰু তাতে তেওঁলোক প্ৰেমত আবদ্ধ হয়। তেওঁলোকে একেলগে বহুত সময় কটায় আৰু এদিন বিয়াও পাতে আৰু এটা সুখী পৰিয়াল গঢ়ে। এদিন এবেগেতিয়াৰ তালে এটা মেইল আহিলে। নহয় নহয়, সেইটো মেইল নহয়, তালে এটা মেইল আহিলে। আৰে বাবা, নহয় নহয়, সেইটো নহয়। তেওঁৰ তালে এটা মেইল আহিল, এই যে ইনলেণ্ড লেটাৰ, লেটাৰ বক্স, পোষ্ট কাৰ্ড, বুজিলা, সেইটোৱে মেইল। সেই মেইলখন আকৌ আহিছিল এবেগেতিয়াৰ শহুৰেকৰ ঘৰৰ পৰা, এখন নিমন্ত্ৰণ পত্ৰ। তাকে পাই এবেগেতিয়াৰ ৰূপহী যাব ওলালে। আমাৰ এবেগেতিয়া, এবেগেতিয়া হ' আমাৰ এবেগেতিয়া, পুৰাণ শহুৰৰ ঘৰলে বুলি সাজুনে কাচুনে লগতে ওলালে নকৈ ৰূপহীজনী। এবেগেতিয়া হ' আমাৰ এবেগেতিয়া, এবেগেতিয়া হ' আমাৰ এবেগেতিয়া। ৰূপহীয়ে চলালে চাইকেলখনি, এবেগেতিয়াক ল'লেহে কান্ধত তুলি, খলাব মা বাটেৰে থেকেচিলে কেচি, খলাব মা বাটেৰে থেকেচিলে কেচি, আগুৱাই যায় ৰূপহী। এহে হে, এবেগেতিয়া হ' আমাৰ এবেগেতিয়া, এবেগেতিয়া হ' আমাৰ এবেগেতিয়া। ক'ৰ পৰা আহিলে ধুমুহা বলি, এবেগেতিয়া গ'ল উৰি উৰি। ক'ৰ পৰা আহিলে ধুমুহা বলি, এবেগেতিয়া গ'ল উৰি উৰি। গোবৰে জাবৰে লেতেৰা পানীৰে লুতুৰি পুতুৰি বেয়া লাগি যায়। এবেগেতিয়াৰ চোৱা চোৱা বিলাই, ও এবেগেতিয়াৰ চোৱা চোৱা বিলাই। উপায় নাপায়, উপায় নাপায়, গধুৰ নেজত ধৰি যাহাই আগুৱাই। উপায় নাপায়, উপায় নাপায়, গৰুৰ নেজত ধৰি যাহাই আগুৱাই। এবেগেতিয়াৰ চোৱা চোৱা বিলাই, এবেগেতিয়াৰ চোৱা চোৱা বিলাই। ৰূপহীয়ে তত পাই কান্ধলে চাই, কত সৰি পৰিল এবেগেতিয়া কাই। ৰূপহীয়ে তত পাই কান্ধলে চাই, কত সৰি পৰিল এবেগেতিয়া কাই। ভিৰাই চাইকেল মাৰি ৰূপহী যাই বিচাৰি, ভিৰাই চাইকেল মাৰি ৰূপহী যাই বিচাৰি। এবেগেতিয়া আহেনে য'ত ধৰি, ও এবেগেতিয়া আহেনে য'ত ধৰি। মিচিকিয়াই হাঁহে ৰূপহী, হৰি হৰি এবেগেতিয়া ৰূপে দেখি। কতকো ঘৰি পৰে ৰূপহী, কিনো বিধি এবেগেতিয়া পাই বিচাৰি। এ মিচিকিয়াই হাঁহে ৰূপহী, হৰি হৰি এবেগেতিয়া ৰূপে দেখি। বুকু ভৰি পৰে ৰূপহী, কিনো বিধি এবেগেতিয়া পাই বিচাৰি।
ebe getia amar ebe getia ebe getia ho amar ebe getia puran khohuror ghorole buli hazune kasune logote ulale no koi rupohi joni ebe getia ho amar ebe getia ebe getia ho amar ebe getia.